আসামিজ ব্লগৰ পিগে টিপ চেনেলৰ নতুনটা ভিডিঅ'ৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো নিশ্চয় আপোনালোক সকলো ভালে আছে ভিডিঅ'ৰ থাম নিল আৰু টাইটেল দেখি আপোনালোকে নিশ্চয় গম পালে হয় পি এম কিষাণৰ ওঠৰ নব্বৈ ইনষ্টলমেণ্ট যিহেতু দিবলৈ গৈ আছে ইনষ্টলমেণ্ট দিয়াৰ আগতে আপোনালোকে এই কামখিনি কৰি লওক যদি আপোনালোকে নকৰে তেনেহ'লে আপোনালোকে টকা নাপাব আৰু লগতে এইবাৰ আপোনালোকে ছহেজাৰ টকালৈকে পাব যদি আপোনালোকে ইয়াতকৈ আগৰো কিস্তি পাবলগীয়া আছিলে তেনেহ'লে আপোনালোকে যিমানখিনি কিস্তি পাবলগীয়া আছিলে সকলোখিনি টকাই পাব ত' ভিডিঅ'টোৰ ভালদৰে আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাওক শেষলৈক চাব বুলি আশা কৰিলোঁ শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে চেনেলটোলৈ যদি আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় চ' হয় পি এম কিষাণৰ কিছুমান কৃষকৰ এনেকুৱা ধৰণৰ হৈছে যে পি এম কিষাণৰ যিটো কিস্তি আছিলে সেই কিস্তিটো নিয়মিতভাৱে তেওঁলোকে পাই আহিছিলে কিন্তু তেওঁলোকৰ হঠাতে বন্ধ হৈ গ'ল তো বন্ধ হোৱাটো নিশ্চয় কিবা এটা কাৰণ থাকিব কাৰণ নোহোৱাকৈ আপোনালোকৰ ইনষ্টলমেণ্ট বন্ধ নহয় হয়তো আপোনালোকৰ একেবাৰে নোপোৱাও হৈ যাব পাৰি যিহেতু গম পাই বাৰু আপোনালোকে যে পি এম কিষাণৰ বহুতো কৃষকৰ তেনেদৰে লিষ্টৰ পৰা নাম কাটি দিয়া হ'ল আৰু যদি নাম কাটি দিয়া হ'ল একেবাৰে তেনেহ'লে আপোনালোকে নাপায় আৰু যদি আপোনালোকৰ নামটো কাটি দিয়া নাই যদি আপোনালোকৰ পোৱা নাই তেনেহ'লে কিয় পোৱা নাই সেইটো আমি কাৰণটো জানিব লাগিব তো সেইখিনি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব আৰু লগতে আপোনালোকক যে এই যি ছহেজাৰ টকা ছহেজাৰ টকা কেনেদৰে কোনসমূহ পাব আপোনালোকক সকলো কৈ আছোঁ আৰু লগতে ওঠৰ নব্বৈ ইনষ্টলমেণ্ট চ' এতিয়া কি হয় পি এম কিষাণৰ বহুতো এনেকুৱা ধৰণৰ আছিলে কিছুমান ধৰি লওক ভুৱা তেনেদৰে কৃষক আছিলে তেওঁলোকৰ নামসমূহ কৰ্তন কৰা হৈ গ'ল তেওঁলোকৰ নিজৰ কাগজ পত্ৰ নাই তেনেদৰে আনৰ সৈতে তেনেদৰে কৰি মেলি তেওঁলোকে সেইখিনি কি কৰা হ'ল তেওঁলোকে পি এম কিষাণৰ টকা পালে তো প্ৰথম পৰ্যায়ত সেইখিনি বহুতৰে নাম কৰ্তন কৰিলে আৰু এতিয়া এনেকুৱা ধৰণৰ হ'ল ইনষ্টলমেণ্টসমূহ আপোনালোকে ধৰিলে কোনোবাই পাঁচটা পালে কোনোবাই ছটা পালে ত' তাৰপিছত তেওঁলোকৰ কি হ'ল যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো যদি চেক কৰি চাবলৈ বিচৰা হয় তেনেহ'লে আপোনালোকৰ

তেতিয়া নোহোৱা কাৰণটো হ'ল আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লগ ইন কৰিব আপোনালোকে চাব তাতে আপোনালোকৰ প্ৰফাইল ইলিজিবিলিটি ষ্টেটাছ বুলি এটা অপশ্যন আছে তাতে আপোনালোকে তাত গ'লে আপোনালোকে সেইটো দেখিব তাত আপোনালোকৰ লেণ্ড চিডিংটো থাকিব ইয়াৰ থাকিব লাগিব তাৰপৰা আধাৰ চিডিং বেংক একাউণ্ট ষ্টেটাছটো সেইটো ই এছ হৈ থাকিব লাগিব লগতে ই কেৱাই চি যদি তাত আপোনালোকৰ গ্ৰীণ চিন দি ই এছ ৱই নাই তেনেহ'লে পুৰণ চিন দি আপোনালোকৰ ৰঙা ৰঙেৰে আছে তেনেহ'লে ন বুলি লেণ্ড চেডিঙত মাটি বাৰী কাগজ পত্ৰ সেইখিনি আপোনালোকে কামটো কৰি দিব লাগিব যদি ই কো আই চি হৈ আছে আপোনালোকৰ ই কো আই চি কৰিব লাগিব আৰু লগতে আধাৰ বেংক একাউণ্ট চেডিং তেতিয়া তাত আপোনালোকে সেইটো কাম কৰি ল'ব লাগিব তো এতিয়া কথাটো হ'ল যে সকলোখিনি এ আছে এছত আপোনালোকৰ পইচাটো সোমোৱা নাই তেতিয়া আপোনালোকে পে'মেণ্ট মোডটো চাব পে'মেণ্ট মোডটো কেনেকুৱা হৈ আছে আধাৰ হৈ আছে নে নাই আৰু লগতে এফ টি অ' প্ৰচেছটো এফ টিছো যদি নোহোৱা আছে তেনেহ'লে ঠিক কৰি ল'ব লাগিব এতিয়া প্ৰশ্নটো হ'ল যে সকলোখিনি ঠিক হোৱাৰ পাছতো যদি আপোনালোকৰ সোমোৱা নাই আপোনালোকে আগৰ সোতৰ নম্বৰ ইনষ্টলমেণ্টত পইচাটো নাপালে তেনেহ'লে সেইটো এইবাৰ যিহেতু ওঠৰ নম্বৰ দিব তেতিয়া আপোনালোকে একেলগে পাব নাই নিশ্চয় পাব এতিয়া ওঠৰ নম্বৰটোৰ লগত আপোনালোকে একেলগে পাই যাব আৰু যে এই আপোনালোকৰ ছহেজাৰ টকালৈকে সোমাব বুলি কৈছোঁ যিহেতু আপোনালোকে ধৰি লওক পোন্ধৰ নম্বৰ ষোল্ল নাই পোৱা সোতৰ নাই পোৱা এতিয়া ওঠও আপোনালোকে নাই পোৱা নাই যিহেতু আগৰখিনিত সোমালেতো এইটোও নাপায় আপোনালোকে ত' তেতিয়া কি হ'ব যিটো আপোনালোকৰ সমস্যা হৈ আছে যদিও আপোনালোকক মই ক'লো ই কুৱাই চি হওক আধাৰ বেংক চিডিং ষ্টেটাছ হওক আপোনালোকৰ লেণ্ড চিলিং হওক তো তাৰ সকলোখিনি যদি আপোনালোকে সম্পূৰ্ণ কৰি দিয়ে সকলোখিনি তেতিয়া আপোনালোকৰ নিজৰ নিজৰ পি এম কিষাণৰ সকলোখিনি তেনেদৰে সোমাই যাব সেয়ালৈকে আপোনালোকৰ চাৰিটা ইনষ্টলমেণ্ট পাবলৈ থকা হওক তিনিটা ইনষ্টলমেণ্ট পাবলৈ থকা হওক একেলগে আপোনালোকে মোটাই পিনি আপোনালোকৰ সেই পইচাখিনি আপোনালোকে পাব তো কথাটো বুজি পালে আপোনালোকে সেইখিনি কাম কৰি ল'ব আৰু আপোনালোকে গমেই পায় যেতিয়া ইনষ্টলমেণ্ট এৰি দিয়ে তাৰিখটো ঘোষণা কৰে ডিক্লেয়াৰ কৰে তেতিয়া আপোনালোকৰ কি হয় চৰকাৰীভাৱে কি কৰি দিয়ে পোন্ধৰ বিশ দিনমান তেনেদৰে সময় দিয়ে ই কো আই চি হওক আপোনালোকে আধাৰ বেংক ছেভিং ষ্টেটাছ হওক আপোনালোকে লিংক কৰাৰ ক্ষেত্ৰত সেইখিনি আৰু লগতে আপোনালোকে গমেই পায় যা যা তেনেদৰে নিজৰ নিজৰ একাউণ্টত আৰু প্ৰায়খিনি নোহোৱা হৈছে তেতিয়া আকৌ নিজকৈ দাগ্ৰাফাৰে